নমস্কাৰ বন্ধুসকল, মই লোহিত পাণ্ডাক আপোনালোকৰ সন্মুখলৈ আনিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। আজি এটা নতুন ভিডিঅ'। তো এইজনী আপোনালোকে মোৰ স্ক্ৰীণত যিজনী ছাগলী দেখিছে, সেইজনী একদম মানে টপ কোৱালিটি যিজনী বিটেল হয় চাৰিটাত, আৰু তাই মানে আজি ৰঙা চকুৰ বিটেলত আপোনাক দেখাইছোঁ। মানে টপ কোৱালিটিৰ ৰঙা চকু হ'লেও মানে আপোনালোকে মানুহে কয় কি বিটেল হয় নহয়। তো এইজনী আপোনাৰ চাৰিটতীয়া ছাগলী হয় আৰু ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট আৰু চাৰিটাত হয়। কিন্তু তাইৰ কোৱালিটিটো দেখাবৰ কাৰণে আপোনালোকক মই ভিডিঅ'টো বনালোঁ। তাই মানে যিটো ৰমন ফেচৰ সন্মুখখন দাঙি দিয়াচোন, মুখখন চাওক আপোনালোকে কি ধুনীয়া। তাই মানে নাকটো কি ধুনীয়া হৈছে, নাকটো মানে কেনেকুৱা যিটো হ'ব লাগে, ঢেঁটিটো এই দিয়া ঢেঁটিটো কেনেকুৱা হ'ব লাগে। তো একদম মানে খুবেই ধুনীয়া মানে তাই ষ্টাইল, তাই মানে যিটো কোৱালিটি হয় বহুত ধুনীয়া কোৱালিটি হয় আৰু ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট হয়। তো এনেকুৱা ছাগলী আপোনাৰ খুব কম পোৱা যায়, ৰঙা চকু হ'লেও মানে খুব কম পোৱা যায়। আৰু চাৰিটাত প্ৰেগনেণ্ট হয় আৰু 35 ইঞ্চ হাইট হয়। লগতে তাইৰ লগতে আৰু এজনী আছে যিনি 35 ইঞ্চ হাইটে হয়, ছেম হয়, ছদাত হয় আৰু ফাৰ্ষ্ট টাইম জগি, নেক্সট টাইমৰ কাৰণে ৰেডি আছে। এইও মানে ঠিক ঠাকে আছে, ধুনীয়া, বহুত ধুনীয়া এজনী, বহুত ধুনীয়া ছাগলী হয়। তো কিন্তু মই আজি মেইন উদ্দেশ্য হৈছে এই ছাগলীজনীক লৈ ভিডিঅ'টো বনোৱা। এইজনী ছাগলী মানে খুবেই ভাল লাগিছে আৰু জগা নাই, আপোনালোকে দেখিছে বাঁহ চাহা চাৰিটাতো ছাগলী আৰু প্ৰথমবাৰ প্ৰেগনেণ্ট হয়। তো খুব ভাল লাগিলে, এনেকুৱা কোৱালিটি ছাগলী মানে পালে খুব ভাল লাগে। আৰু মানে এনেকুৱা ছাগলী এজন মোৰ বন্ধু এজনক দিবলৈ কাৰণে মানিছোঁ মই। চেল হৈ গ'ল এইজনীয়ে, হয় এজনী চেল হৈ গ'ল বৰ্তমান। তো এই দুজনী ছাগলী চেল হৈ গ'ল, কিন্তু আপোনালোকক মই দেখাইছোঁ মানে ৰঙা চকুৰ, মানুহে কয় ৰঙা চকুৰ বিটেল পিয়ৰ নহয়। তো এইটো পিয়ৰটি আপুনি চেক কৰিব পাৰে। বগা চকু হ'লে মানে কি হয়, যে বগা চকু হ'লে মানে কি হয়, তাই মানে বিউটিত যাব পাৰে। শুন, এইপিনি দিয়া মাথাত দেখা নাই তাই। তো ৰঙা চকু হ'লে মানে তাই বিউটিত যাব নোৱাৰে, আৰু ৰঙা চকু হ'লে কি বিউটি কম্পিটিশ্যনত যাব, বগা চকু হ'লে বিউটি কম্পিটিশ্যন যাব পাৰে আৰু ৰঙা চকু হ'লে বিউটি কম্পিটিশ্যনত যাব নোৱাৰে। সেইটোৱে ডিফাৰেঞ্চ আছে। বাকী যেতিয়া এজনী ছাগলী জগিব গাখীৰো নিশ্চয় বহুত হ'ব, কাৰণ এইজনী ছাগলী মই গাখীৰ খীৰাইছোঁ, ঠিক ঠাকে গাখীৰ ওলাইছে, নাই কমেও 1 লিটাৰ ওপৰত গাখীৰ ওলাইছে। তো এনেকুৱা ছাগলী যোনখন ফাৰ্মত যাব, সেইখন ফাৰ্ম মানে নেক্সট যিবিলাকখন পোৱালি হ'ব, বিটেল মতাটো যদি ভাল হয় মানে বহুত ধুনীয়া মানে গ্ৰথ মতা পাব। তো আপোনালোক বন্ধুসকলে যদি এনেকুৱা কোনোবা ছাগলী প্ৰয়োজন হয় ক'ব, মই আনি দিম বাৰু এনেকুৱা। আৰু এজনী বগা চকুজনী এজনী দেখিছে, আৰু সিপিনে এটা আছে ৰঙা ৰঙৰ বিটেল পোৱালি এটা, মতা এটা, আৰু এজনী এপিনে আছে বিটেলৰ সেইজনী। কিন্তু এজনীক লৈ আজি ভিডিঅ'টো বনালোঁ, খুবেই ধুনীয়া লাগিলে। আৰু মানুহে কয় কি বগা চকুহে বিটেল, ৰঙা চকু বিটেল নহয়, এইবিলাক মিছা কথা। এইজনী ৰঙা চকুৰে হয় বিটেল, কিন্তু দেখিছে আপুনি কোৱালিটি, নাক, মুখ, তাই কাণ, ভৰি চাইজ আৰু হাইট খুব কম আপোনাৰ পোৱা যায় এনেকুৱা ছাগলী। আৰু ছাগলীজনী দেখুৱালোঁ আপোনালোকে, কেনেকুৱা লাগিল ছাগলীজনী সেইটো ক'ব, আৰু কাৰোবাক লাগতিয়াল হ'লে ফোন কৰিব। আৰু আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰ চাইছে ছাবস্ক্ৰাইব কৰি ল'ব, মই একদম ভিডিঅ' ঢালিব পৰা নাই। নেক্সট আপোনালোকক কৈ থৈছিলোঁ এটা ভিডিঅ' ঢালিম, যিটো মানে ছাগলীৰ বেমাৰ আৰু এনেকুৱা কিবা ওপৰত বনাম বুলি। তো সেইটো আপোনাৰ বনাই আছোঁ, দুদিন ধৈৰ্য ধৰক, কাইলৈ ছানডে, হয়তো কাইলৈ বনাব পাৰোঁ। তো নেক্সট আপোনালোকে পাই যাব। তো ঠিক আছে, চেনেলটো চাই ভাল পালে আপুনি ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আৰু লগতে শ্বেয়াৰো কৰি দিব। থেংক ইউ, অল দ্য বেষ্ট, থেংক ইউ।